আচ্ছা, তোমালোকে রাতে হাজত কি খাবা? স্কচ খাম, মই স্কচ খাম। স্কচ স্কচ স্কোয়াচ স্কোয়াচ নহয় স্কচ। স্কোয়াচৰ নিচিনাই চব্জি নে? তই যে মানানিব কৈছ, পইচা ক'ত আছে? বাকীকে আছা হয় নেকি? কোনখন ৱাইন শ্বপে বাকীকে মদ দিয়েও? ফাইনেল সিদ্ধান্তটো ল'লা নেকি? কোনটো সিদ্ধান্ত দাদা? এক্টিং নকৰিবাহে, মই চব গম পাইছোঁ। হেৰি, এনেই তুমি কি কৰা? হে কি কৰা মানে? চাকৰি, বিজনেছ? অ', মই আগতে চাকৰি কৰিছিলোঁ, এতিয়া মই ব্যৱসায় কৰোঁ। কি চাকৰি কৰিছিলা? মই আগতে এক্সাইজ ডিপাৰ্টমেণ্টৰ দিদি আছিলোঁ। দিদি মানে? ডেপুটি ডিৰেক্টৰ। আচ্ছা, আপুনি? অ', মই মানে হেৰি হেৰি এখেত পি পি এলোৱা দে বাদাম। পি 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 মানে? পি পি মানে প্ৰফেচনেল পাঠক। হেও হা মানে আধ্যাত্মিক পাঠে। হাঁ, নাই বুজা। তাৰমানে কাৰোবাৰ ঘৰত যদি সকাম নিকাম হয় তালে মোক পুথি পঢ়িবলৈ মাতে। মই একাধা শুনাই আছোঁ তোমাক ৰবা। দাদা আপুনি, হে দাদা আপুনি পেলাই দিবলৈ নিওঁ, নল'লে বেয়া পাব যে সেইকাৰণে। আপোনাক কিবা আনি দিওঁ নেকি বেলেগ? নাখাওঁ। আপুনি লওক না, মই মদ এইটো লওক, এইটো লওক আৰু এইটোও লওক, আপুনি গোটেই লওক, মই এইটোৱে খাম। আচ্ছা, আপুনি মোক এটা কথা কওকচোন, ইয়াত অতবোৰ মানুহ কেলে? আমাৰ তাত অকল দুজন মানুহ, মই আৰু মোৰ দেউতা। লওক না। আপুনি জানে মোৰ দেউতাই মোক আৰু এটা প্লট দিম বুলি কৈছে, সেইকাৰণেহে প্লটটো চাই আছোঁ। মই অকলে থাকিম যে। আৰু এটা পেক কেনেকৈ আনো? এই গোবিন্দটো থাকিল নহয়। চে, আপোনালোকৰ ঘৰত এতিয়া দুজন মানে, আপুনি আৰু পাপা? য়েছ, দেউতা আৰু মই। মই সৰু থাকোঁতে মা ঢুকাই থাকিলে এটা কাৰ এক্সিডেণ্টত। মই মোৰ মাক বহুত মৰম কৰিছিলোঁ। আপোনাৰ লগতো পাপা আছে। কিন্তু আপুনি বিশ্বাস কৰক দাদা, আমাৰ ইয়াত যিখিনি মানুহ আছে তাৰে কিছুমানক নিজৰ পুতেক বোৱাৰীয়েকে ঘৰৰ পৰা উলিয়াই দিছে। এতিয়া ইয়াত যে বহি আছিল শকতকৈ গেঠু দাদাটো, গেঠু দাদাক ককাক ভায়েকে ঘৰৰ পৰা উলিয়াই দিছে। বহুত আছে ইয়াত, অভাৱৰ মাজত আছে, বহুত কষ্ট কৰি আছে ইয়াত। হেও কি আপুনি সঁচাই কৈছে? আপুনি যে দাদা কৈছে যে ইয়াতে ইমান কম কোঠা আছে, ইমানবোৰ মানুহ কেনেকৈ আছে? হেও আচলতে ইয়াৰ মানুহবোৰে কোঠা বিচাৰি অহা নাই, মানুহ বিচাৰি আহিছে। এতিয়া আপুনিয়ে চাওকচোন, আপোনাৰ মাকক জানো আপুনি ঘৰৰ পৰা খেদি দিব পাৰিব? হোৱাট ননচেন্স, মই মোৰ মাক বহুত মৰম কৰিছিলোঁ আৰু মোকো মায়ে খুব ভাল পাইছিলে, মই তেনেকুৱা কাম কৰাৰ কথা ভাবিবই নোৱাৰোঁ। আপুনি আপুনি বহকচোন, নহ'লে তন্ময় আমাক গালি দিব। গালি দিব? আপুনিতো আপোনাৰ মাক বহুত ভাল পায়, এতিয়া আপুনি যদি আমাৰ এই ঘৰটো কিনে এই মানুহখিনিতো ওলাই যাব লাগিব। ইয়াতোতো কোনোবা কাৰোবাৰ মাক আছে, সেই কথাটো গম পালে আপোনাৰ মায়ে জানো ভাল পাব। এইখিনি মানুহক কষ্ট দিলে আপোনাৰ মায়ে জানো শান্তি পাব। আপুনি ঘৰটো আমাৰ ফিয়লি বৃন্দাবনকে এৰি দিয়ক। হেও
বিয়লি বৃন্দাবনত এজন টুপি ধুতি পিনি কোৰ ভকত ওলাল? কৃষ্ণ গোটেইটো টুপিয়ে চুপিয়ে দেখোন হাফ ভকত। ভগবান প্রথমে সেৱা লোৱা, সবকে ভালকে রাখিবা, দেউতাক মোক আর লগতে আমার এই বিয়লি বৃন্দাবনের মা দেউতাকো দে। মো কথাও কক। আর তুমি মাক নহয় দুঃখ করে থাকিবলৈ নিদিবা, মাক কবা যে আমি সব ভালে আছো আর তুমি মাক তোমার লগত ভালকে রাখিবা দে। মাঝে মাঝে দেউতাই মার ফটোখন চাই কান্দে, কিন্তু তুমি এ কথাটো মাক নকবা, মাক কবা যে মা নাথাকিলেও আমি সব ফুর্তিতে আছো দে। দাদা আপনি প্রথম ম্যান ইজ মর্টেল ব্রো, সো কিপ স্মাইলিং। কি করব ওলাইছ তুই? সাইকেল জাগাতে আছে, দৌড়ি আহি সাইকেল খন খুন্দা মারি সেন্ডাল আপুনিহে চিঙিছে। হ্যাঁ ও হয় নাকি? তার মানে এটা মুহে ভুল হল। ঠিকই কছ দে, দুঃখ মোরেই। ঘর মানুষে মোক ভুল ধরে, বাহির মানুষে মোক ভুল ধরে। মারি পেলা, মারি পেলা মোক। ভাল লাগিছে তই, কিন্তু চাকরি করা মোক এতিয়ালৈকে একো এটা নখুৱালি। কি হল, গালখন আগবহাই দিলি যে? এতিয়া চুমাটা খাই দিয়ক, পিছত দরমহা পালে কিবা এটা খুৱাই দিম। হব হব, পয়সা পাতিবর বেশিকে খরচ নকরবি, বুঝছ? দু পয়সা মান খাসিও যাবি, বিপদর মানুষ হাত পাতিবি, সকলে পিঠি দিব। এই বিয়লি বেলাত আমার অবস্থা দেখিস নয়, দে ভালকে দে। কি হল রই দিলি যে? এই আপনার মাংসবর মঠি মঠি, যেমন দেরি মঠিলো সিমান দেরি যদি মানে আটা মঠিলোহেতেন এখন তুলনি বিয়াত দেড়শ মান মানুষে লুচি খাই গলহেতেন। এই রসুন রসুন কোকসন, হ্যাঁ বিদায়। ও তোর এই গুট গুট কথার কারণে তো সবর পরায় নম্বর পুতলিছ, বুঝছ? এটা কথা গম পাও না পাও? না পাও না। চাই ফেলাছন চকীখন লয়া কক, হেৰি কৰো তই মূৰটো অকণমান মালিচ কৰি দেও। আকৌ আৰু দেও, বুঢ়া মানুহৰ পৰা তই আশীর্বাদ পাবি, দে কক কথাটো কক। এই টুপি পিন্ধা নমুনা এটা যে ঘূৰি ফুৰিছে তই দেখিছনে? অ মন কৰিছোঁ। আমাৰ বছৰ ভাষাত যদি ক'বলৈ যাওঁ তাক কাৰবাৰবোৰ কিন্তু চকুত লগা হৈছে। সেই তেনেকৈ নকবি, তন্ময়ৰ বন্ধু সেইটো। হয় নেকি? ধনী মানুহৰ ঘৰ ল'ৰা। অ আমাৰ এই প্ৰপাৰ্টিটো কিনিবলৈ আহিছে, বুজিছ? কি মনে মনে থাক, শুনিব গোবিন্দই কি পাঠ পঢ়ালে নাজানো আৰু। গোবিন্দক সুধিলে গোবিন্দই ক'ব চাগে এতিয়া বোলে প্ৰপাৰ্টিটো নিকিনে, হয়নে? প্ৰথমতে বেচা বুলি গম পাই মই ভাবিছিলোঁ আমাৰ লিটিমিয়ে ছিগিল নেকি। অঁ আমাৰ গোবিন্দ কিন্তু কথাই বতৰাইহে হে বাং, ব্ৰেইনৰ পাৱাৰ কিন্তু আছে দেই। তাকে হওক দিয়ক, বুজিছে? চকীদাৰ হ'লেও চাকৰিটোতো বাছিল। গোবিন্দদা ভাষাত যদি মই ক'বলৈ যাওঁ, নাই মোমাইতকৈ আমাৰ মামীয়ে ভাল হে অ। মানুহ মাৰিবিও তই দেই।
মোৰ চাইকেলখন চাইকেলখন তই ভালকে থব নোৱাৰ, কৈ গেটৰ সন্মুখত থৈ দিছ, কি হ'ল? কি কৰিব ওলাইছ তই? চাইকেল জাগাতে আছে, দৌৰি আহি চাইকেলখন খুন্দা মাৰি চেণ্ডেল আপুনিহে চিঙিছে। হে, অ হয় নেকি? তাৰমানে এতিয়া মোৰহে ভুল হ'ল। ঠিকেই কৈছ দে, দুখ মোৰেই। ঘৰ মানুহে মোক ভুল ধৰে, বাহিৰৰ মানুহেও মোক ভুল ধৰে। মাৰি পেলা, মাৰি পেলা মোক। তই এখন চাইকেল নহয়, ডাম্পাৰ এখন আনি থব লাগিছিল ইয়াত। ডাম্পাৰ? ডাম্পাৰত পেপাৰ নিলে বহুত খৰচ হ'ব নহয়? ডাম্পাৰত তেলৰ খৰচ বহুত। আপুনি দিব? হে, ঐ মূৰ্খ, মই ইয়াত এখন ডাম্পাৰ আনি মোক মাৰাৰ কথা কৈছো। মাৰা মাৰি কাটা কাটি কৰিব নোৱাৰো, মই খবৰহে আনো। হে, হয় নেকি? ৰাতিপুৱাই ৰাতিপুৱাই মাথা গৰম কৰিবলৈ আহে, এফালে ঘৰৰ মানুহে মাথা গৰম কৰি আছে, এতিয়া বাহিৰৰ মানুহেও মাথা গৰম কৰা হ'ল। ঐ দাদা, অ চেনৰ পইচা কোনে দিব? পেপাৰখিনি? হে, মই কাইলৈ পেপাৰ কেনেকৈ বিক্ৰী কৰিম? কাইলৈ তই অফ ল। অফ ল'ম? অঁ। পেপাৰখিনি কি কৰিম? পেপাৰখিনি, পেপাৰখিনি মোৰ ঘৰত থৈ যা, মই মৰাৰ পিছত ঘৰৰ মানুহে মোৰ চিতাত ব্যৱহাৰ কৰিব। ঐ দাদা, ঐ ৰাতিপুৱা ৰাতিপুৱা মোৰ নিচিনা পইতা ভাত খাব, মগজটো অলপ ঠাণ্ডা হৈ থাকিব। ভালেই হ'ল দে, ঐ সেইখন যদি বেছি দিয়ে ভাগি যাব, তেতিয়া মোৰ পুৱাৰ পাৰিজাত ভালকে চলিব। তই আজিয়ে মানুহখিনি লৈ আন। এই এই আশ্ৰমৰ পৰা কিমান দিন চলিম? সেই সম্পত্তিটোত এটা ফ্লেট বনাম বুলিহে আমি তাৰ মানুহখিনি ইয়ালৈ অনাৰ কথা ভাবিছিলো। তোক কোনোবাই বৃন্দাবনৰ পৰা মাৰিবলৈ খেদি আহিছে বুলি মই চেফ চাইড লৈছো। কোনেও খেদা নাই, অ খেদা নাই যদি দৌৰিছ কি? মই বৰবাদ, মই শেষ হৈ গলো। কিয়? পইচা চুৰ হ'ল? পইচা থাকিলেহে চুৰ হ'ব। কি যিখিনি সম্পত্তি আছিল সেইখিনিও যাব এতিয়া। মানে ভণ্টি আৰু জোঁৱাই মিলি মই নজনাকৈ সম্পত্তিটো বিক্ৰী কৰিবলৈ ওলাইছে। অ ভালেই হ'ল দে, ঐ সেইখন যদি বেছি দিয়ে ভাগি যাব, তেতিয়া মোৰ পুৱাৰ পাৰিজাত ভালকে চলিব। তই আজিয়ে মানুহখিনি লৈ আন। এই এই আশ্ৰমৰ পৰা কিমান দিন চলিম? সেই সম্পত্তিটোত এটা ফ্লেট বনাম বুলিহে আমি তাৰ মানুহখিনি ইয়ালৈ অনাৰ কথা ভাবিছিলো। হ'ব দে, বেচিলে তোৰ ভাগটো তই পাবি না? ক'ত ভাগডাল পাবি? কি হ'ল? গোটেই সম্পত্তি দেখোন জীয়াৰ নামত আছে, মোৰ নামত নাই নহয়। মই মৰি গ'লো খুৰা। ধেত দেৰি, ঐ ইমানখিনি হোৱাৰ পিছত তই আৰু মৰিবলৈ বাকী নাই, মৰিলিয়েই বুজিছ? আহ মুখাগ্নিটো কৰি দিওঁ, আহ ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপাছত ভাবিম। আহ আহ শুনাম, আহ। এই চাবি চাবি, তাৰমানে তই যাবলৈ ওলালি, কিন্তু তই খাটাংকে একো নকলি যে, এই প্ৰপাৰ্টিত তই কি কৰিবি? আহিলি যে তই, কিয় বেচিব বিচাৰিছ? আৰু এইটো বেচি তই কি পাবি? আৰু এইটো কিনি মই কি পাম? বেচিতকে বেছি মই এটা ফ্লেট বনাম, ফেক্টৰী বনাম, আৰু এইখিনি কৰি মই অকল টকা ঘটিম। বাট ইউ আৰ আৰ্নিং দ্য ভাৰ্চু অফ ট্ৰুথ। তহঁতে পুণ্য অৰ্জন কৰি আছ টকাতকৈ বহুত ওপৰত। ইট ইজ ফাৰ গ্ৰেটাৰ দেন মানি। তাৰমানে তই? য়েছ, আই এম নট গোয়িং টু পাৰ্চেজ দিছ প্ৰপাৰ্টি। ৰেজিষ্ট্ৰেশ্যনটো নোহোৱাৰ বাবে আমি প্ৰপাৰ্টিটো বেচিবলৈ ওলাইছোঁ।
বহুত যুঁজিলোঁ, বহুত সমস্যা পাৰ কৰিলোঁ, কিন্তু একোৱে নহ'ল। কোনোবা এজন বিশেষ মানুহে কোৱা মনত আছে, হে যি হাই যায় সি কীতদাস, যি যুঁজি যায় সি ইতিহাস। এক্সেক্টলি, ৰেজিষ্ট্ৰেশ্যন হোৱা নাই ন? হোৱা নাই ন? অ'কে, গিভ মি আ ছেকেণ্ড। হেল্ল' হেল্ল' ব্ৰ, আচ্ছা শুনা, এটা অ'ল্ড এজ হোমৰ ৰেজিষ্ট্ৰেশ্যন কৰাব লাগে এতিয়াই, আমাৰ বিয়লিৰ বৃন্দাবন। এই সেইবোৰ সব আগৰ কথা, মুঠতে আমাৰ বিয়লিৰ বৃন্দাবন মোৰ নিজৰ হয়, গতিকে যি কৈছোঁ তাকে কৰা, জাষ্ট ডু ইট। কি, কাইলৈ হৈ যাব ন? অ'কে, থেংক ইউ ব্ৰ, থেংক ইউ। আমি ভাবিছিলোঁ আৰু আমাৰ বিয়লি বৃন্দাবন ওৰ ৰামজয় হৈহে হ'ব, কিন্তু আপুনি দেখোন একে নান্দী গীতৰ পৰা আৰম্ভ কৰিলে, ধন্যবাদ হেও। অসমবাসী ৰাইজক, আমাৰ বিয়লি বৃন্দাবনৰ তৰফৰ পৰা আমি ধন্যবাদ জনাইছোঁ যে আপোনালোকে আমাৰ এই বিয়লি বৃন্দাবনক ইমান মৰম দিছে, আশীৰ্বাদ দিয়াৰ বাবে, আৰু চাই থাকিব আমাৰ বিয়লি বৃন্দাবনক, আৰু এনেধৰণে মৰম আৰু আশীৰ্বাদ দি যাব আমাৰ বিয়লি বৃন্দাবন।